নমস্কাৰ বন্ধুসকল স্বাগত জনাইছোঁ ইউটিউব চেনেললৈ আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ আপোনালোকৰ ডাইৰেক্টৰ অফ আয়ুছে মুকলি কৰি দিয়া মুঠ ছাপন্নটা পোষ্টৰ কাৰণে যোনটো তেওঁলোকে নটিফিকেশ্যন লৈছে তালৈ লৈ যাম আপোনালোকক বন্ধুসকল ডাইৰেক্টৰ অফ আয়ুছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ মুঠ ছাপ্পন্নটা পোষ্ট মুকলি কৰিছে সেই ছাপন্নটা পোষ্টৰ কাৰণে আপোনালোকৰ এডুকেচনেল কোৱালিফিকেশ্যন কি লাগিব প'ষ্টকেইটাত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এইজ লিমিটবিলাক কিমান হ'ব লাগিব তাৰ লগতে আপোনালোকৰ এজ ৰিলেক্সেশ্যন কিমান কিমান পাব কাষ্টত থকা সকলে চ' সেই গোটেই কথাখিনি আমি ভিডিঅ'টোত ডিছকাছ কৰি আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ ডাইৰেক্টৰ অফ আয়ুছে মুকলি গোটেই ছাপন্নটা প'ষ্টৰ কাৰণে তেওঁলোকে অনলাইন ফৰ্ম ফিলাপ ছাবমিশ্যনৰ কাৰণে তেওঁলোকে ডেট মুকলি কৰি দিয়া নাই আৰু ফৰ্ম ফিলাপৰ লাষ্ট ডে'টো তেওঁলোকে মুকলি কৰি দিয়া নাই চ' তেওঁলোকে যেতিয়াই অনলাইন এপ্লিকেশ্যনখন মুকলি কৰি দিব মই আপোনালোকক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আৰু তাৰ লগতে অফিচিয়েল ৱেবছাইটটো আৰু এডভাৰটাইজাইজাইজাইজাইজমেণ্টটো মই আপোনালোকক ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম চ' বন্ধুসকল মই আপোনালোকক অফিচিয়েল এডভাৰটাইজমেণ্টটোলৈ লৈ লোৱাৰ আগতে এইডখৰ এটা কথা ক'ব বিচাৰিছোঁ যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে চেনেলটো প্লিজ ছাবসক্ৰাইব কৰিব যাতে আপোনালোকে জবৰ নটিফিকেশ্যনবিলাক আটু ডেট পাই থাকে তাৰ লগতে যিসকলে চেনেলটো চাই আছে কিন্তু তেওঁলোকে ছাব্সক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো প্লিজ ছাবছক্ৰাইব কৰিব লাইক কৰিব ভিডিঅ'টো আৰু বন্ধুসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব বন্ধুসকল এতিয়া মই লৈ আহিছোঁ আপোনালোকক ডাইৰেক্টৰ অফ আইয়ু এ মুকলি কৰি দিয়া অফিচিয়েল নটিফিকেশ্যনটো লৈ য'ত তেওঁলোকে গ্ৰেড থ্ৰী বাৰটা প'ষ্ট মুকলি কৰিছিলে আৰু গ্ৰেড ফ'ৰত তেওঁলোকে তিয়াল্লিছটা প'ষ্ট মুকলি কৰিছে চ' বন্ধুসকল এতিয়া আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ ডাইৰেক্টৰ অফ আইয়ুছে মুকলি কৰি দিয়া গ্ৰেড থ্ৰী টেকনিকেল এণ্ড নন টেকনিকেলৰ তেৰটা প'ষ্ট কি কিনো হয় চাওঁ আহক প'ষ্টকেইটাৰ নাম হৈছে অফিচিয়েল ছুপাৰভাইজাৰ এচিষ্টেণ্ট এটা প'ষ্ট আছে আনৰিজাৰ্ভ কেটেগৰীত কম্পিউটাৰ অপাৰেটৰ এটা প'ষ্ট আছে আনৰিজাৰ্ভ টাইপিছ কাম কম্পিউটাৰ অপাৰেটৰ এটা পোষ্ট আছে আনৰিজাৰ্ভ লাচাচালা এচিষ্টেণ্ট এটা পোষ্ট আছে আনৰিজাৰ্ভ প্লেণ্ট কালেক্টৰ এটা পোষ্ট আছে আনৰিজাৰ্ভ এল ডি এ তিনিটা পোষ্ট আছে দুটা আনৰিজাৰ্ভ আৰু এটা অ' বি চিৰ কাৰণে আছে এল ডি এ কাম টাইপিষ্ট এটা পোষ্ট আছে আনৰিজাৰ্ভ এল ডি এ কাম ষ্ট'ৰ কিপাৰ এটা পোষ্ট আছে আনৰিজাৰ্ভ ষ্ট'ৰ ক্লাৰ্ক এটা পোষ্ট আছে আনৰিজাৰ্ভ একাউণ্টেণ্ট এটা পোষ্ট আছে আনৰিজাৰ্ভ লাইব্ৰেৰিয়ান এটা পোষ্ট আছে আনৰিজাৰ্ভ মোঠ তেওঁলোকে গ্ৰেড থ্ৰীৰ টেকনিকেল এণ্ড নন টেকনিকেলত তেৰটা প'ষ্ট মুকলি কৰিছিলে ছ' বন্ধুসকল এজ পাৰ দি গভমেণ্ট ৰুলচ এণ্ড নৰ্মছ আপোনালোকৰ ওমেনৰ কাৰণেও ৰিজাৰ্ভেশ্যন আছে নেক্সট এতিয়া চাওঁক ডাইৰেক্টৰ অফ আয়ুছে মুকলি কৰি দিয়া গ্ৰেড থ্ৰীৰ টেকনিকেল এণ্ড নন টেকনিকেলৰ তেৰটা প'ষ্টৰ কাৰণে আপোনালোকৰ এডুকেচনেল কোৱালিফিকেশ্যন কি লাগিব আপোনালোকৰ পে' স্কেলবিলাক কিমান হ'ব গ্ৰেড পে' কিমান পাব ডাইৰেক্টৰ অফ আয়ুছে মুকলি কৰি দিয়া গ্ৰেড থ্ৰীৰ প্ৰথম প'ষ্টটো হৈছে অফিচ ছুপাৰভাইজিং এচিষ্টেণ্ট ইয়াৰ কাৰণে আপোনালোকৰ এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে বি কম ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি আৰু লগতে ওৱান ইয়েৰ কম্পিউটাৰ ডিপ্ল'া চাৰ্টিফিকেট বিচাৰিছে অফিচ চুপাৰভাইজিং এচিষ্টেণ্টৰ কাৰণে আপোনালোকৰ পে' স্কেল হ'ব ফৰ্টিন থাউজেণ্ড টু ছিক্সটিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গেট পে' পাব আপোনালোকে ছেভেন থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেডকে নেক্সট পষ্টটো চাহক কম্পিউটাৰ অপৰেটৰ ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ইন আৰ্টছ কমাৰ্চ বা ছাইন্স যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা তাৰ লগতে আপোনালোকৰ কম্পিউটাৰ ওৱান ইয়েৰ ডিপ্লোমা চাৰ্টিফিকেশ্যন বিচাৰিছে পে' স্কেলটো ফ'ৰ্টিন থাউজেণ্ডটো ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে'টো আপোনালোকৰ ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেডকে পাব নেক্সট পষ্ট হৈছে টাইপিছ কাম কম্পিউটাৰ অপাৰেটৰ ইয়াৰ কাৰণে এডুকেশ্যনেল কালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ইন আৰ্টছ ছাইন্স এণ্ড কমাৰ্চ যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটি বা আৰু লগতে আপোনালোকৰ ওৱান ইয়েৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট বিচাৰিছে পে' স্কেলটো হৈছে ফৰ্টিন থাউজেণ্ড টু ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে'টো হৈছে ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেডকে পাব নেক্সট প'ষ্টটো চাহ হওক আপোনালোকৰ ৰাচা চালা এচিষ্টেণ্ট ইয়াৰ কাৰণে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে বি এছ চি মেজৰ ইন কেমিষ্ট্ৰীত যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটি বা আৰু লগতে আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা ৱান ইয়াৰ চাৰ্টিফিকেন বিচাৰিছে পে' স্কেলটো আপোনালোকৰ ফৰ্টিন থাউজেণ্ড টিক্সিটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে' পাব আপোনালোকৰ ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেডকে নেক্সট পোষ্টটো আহক প্লেন কালেক্টৰ এডুকেচনেল কোৱিফিকেশ্যন বিচাৰিছে বি এছ চি মেজৰ ইন বটানী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটিটিটিটিটি তাৰ লগত ওৱান ইয়েৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেনখন বিচাৰিছে পে' স্কেলটো ফৰ্টিন থাউজেণ্ড টিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে'টো আপোনালোকৰ ছিক্স থাউজেণ্ড টু হাণ্ডড্ৰেড নেক্সট প'ষ্টটো চাহক নেক্সট পোষ্টটো হৈছে আপোনালোকৰ এল ডি এ ল'ৰ ডিভিজন এছ ইয়াৰ কাৰণে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ইন আৰ্টছ কমাৰ্চ বা ছাইন্স ফৰ্ম এৰিকগনাইজ ইউনিভাৰ্চিটি আৰু লগতে ওৱান ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেশ্যনখন বিচাৰিছে পে' স্কেলটো আপোনালোকৰ ফৰ্টিন থাউজেণ্ড টু ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে'টো আপোনালোকৰ ছেম হয় ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেডে নেক্সট পষ্টটো হৈছে এল ডি এ কাম টাইপিষ্ট এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন ইন আৰ্টছ কমাৰ্চ আৰু চাইন্স ফ্ৰম এ ৰি ৰিকগনাইজ ইউনিভাৰ্চিটি আৰু লগতে ওৱান ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট এখন বিচাৰিছে স্কেলটো হৈছে আপোনালোকৰ ফৰ্টিন থাউজেণ্ড টু ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে'টো চবৰে একেই ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেডকে নেক্সট পোষ্টটো চাহক এল ডি এ কাম ষ্ট'ৰ কিপাৰ এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেচন ইন আৰ্টছ কমাৰ্চ আৰু চাইন্স ফৰ্মে ৰিকগনাইজ ইউনিউভাৰ্চিটিটি আৰু লগতে ওৱান ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেশ্যন বিচাৰিছে পে' স্কেলটো একেই আপোনালোকৰ ফৰ্টিন থাউজেণ্ড টু ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে' টো চেম আপোনালোকৰ ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেডে নেক্সট প'ষ্ট হৈছে ষ্ট'ৰ ক্লাৰ্ক ইয়াৰ কাৰণে এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন ইন আৰ্টছ কৰ্মাৰ্চ আৰু ছাইন্স ফৰ্মে ৰিকগনাইজ ইউনিভাৰ্চিটিটিটিটিটি তাৰ লগতে ৱান ইয়েয়েয়েয়েয়ৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেশ্যন বিচাৰিছে পে' স্কেলকে আপোনালোকৰ ফৰ্টিন থাউজেণ্ড টু্সটিটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে'বিলাক ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড কে নেক্সট প'ষ্ট হৈছে একাউণ্টেণ্ট ইয়াৰ কাৰণে এডুকেচনেল কোৱিফিকেশ্যন বিচাৰিছে বি কম ফৰ্মে ৰিকগনাইজ ইউনিভাৰ্চিটি আৰু তাৰ লগতে ওৱান ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেশ্যন বিচাৰিছে পে' স্কেলকে আপোনালোকৰ ফৰ্টিন থাউজেণ্ড টু ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে'কে ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড নেক্সট প'ষ্ট হৈছে লাইব্ৰেৰীয়ান ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ইন আৰ্টছ কমাৰ্চ আৰু ছাইন্স ফৰ্ম ৰিকগনাইজ ইউনিভাৰ্চিটি পে' স্কেলটো ফৰ্টিন থাউজেণ্ড টু ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে'টো একে আপোনালোকৰ ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড্ৰেড্ৰেড্ৰেডে চ' বন্ধুসকল আয়ো মুকলকেইটা আছিলে তেৰটা পোষ্ট আপোনালোকৰ মোৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব পে' স্কেল কিমান পাব গ্ৰেড পে'বিলাক কিমানকৈ হ'ব জনাই দিলোঁ বন্ধুসকল এতিয়া চাওঁক আপোনালোকৰ প'ষ্টকেইটাৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে এইজ লিমিটবিলাক কিমান হ'ব লাগিব চাওক তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটোতে মেনচন কৰি থোৱা আছে যিসকল জেনেৰেল কেণ্ডিডেটছ হয় তেওঁলোকৰ ওঠৰ বছৰ মিনিমাম হ'ব লাগিব মেক্সিমাম চল্লিছ বছৰ হ'ব লাগিব অ বি চি বা এম অবি চি সকলৰ ওঠৰ বছৰ মিনিমাম আৰু মেক্সিমাম ফৰ্টি থ্ৰী ইয়াৰ্চ এছ চি আৰু এছ টিসকলৰ ওঠৰ বছৰ মিনিমাম আৰু মেক্সিমাম হৈছে ফৰ্টি ফাইভ ইয়াৰ্ছ আৰু ফিজিকেল ডিচএবিলিটিছ লোকসকলৰ কাৰণে মিনিমাম এইটিন ইয়াৰ্ছ আৰু মেক্সিমাম ফিফটি ইয়াৰ্ছ চ' বন্ধুসকল আয়ুসে মুকলি কৰি দিয়া গ্রেড থ্ৰি টেকনিকেল এণ্ড নন টেকনিকেল প'ষ্টকেইটাৰ কাৰণে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন লোৱাৰ কোনো ডেট দিয়া নাই আৰু ফৰ্ম চাবমিট কৰাৰ কোনো লাষ্ট ডেট দিয়া নাই ইয়াতে তেওঁলোকে মেনচন কৰি দিছে যে আপোনালোকে আয়ুসৰ অফিচিয়েল ৱেবচাইটটোত চাই থাকিব তাতেই তেওঁলোকে চৰ্টলি ন'টিছ কৰি দিব চ'ক ইয়াতে আপোনালোকৰ লিখি থোৱা আছে ছাবমিশ্যন অনলাইন এপ্লিকেশ্যন ষ্টাৰ্টছ ফ্ৰম কোনো ডেট দিয়া নাই লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন কোনো ডেট দিয়া নাই তেওঁলোকে ইয়াত মাত্ৰ লিখি থোৱা আছে ডেট এণ্ড টাইম চেল বি নটিফাইড শ্বৰ্টলি ইন দি অফিচিয়েল ৱেবচাইট অফ দি ডাইৰেক্টৰেট অফ আয়ুছ ৱেবছাইটটো হৈছে ডাব্লিউ ডাব্লিউ ডট আয়ুছ ডট আছাম ডট গভ ডট ইন চ' বন্ধুসকল আপোনালোকক মই অফিচিয়েল ৱেবছাইটটো আৰু অফিচিয়েল এডভাৰটাইজমেণ্টটো তাৰ লগতে আপোনালোকৰ যোনটো অনলাইন ফৰ্মৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাত গৈ চেক কৰিব আৰু তাতে আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে এই অফিচিয়েল এডভাৰটাইজমেণ্টটো অফিচিয়েল ৱেবছাইট আৰু যেতিয়া আপোনালোকৰ অনলাইন এপ্লিকেশ্যনবিলাক ল'ব তেতিয়া মই আপোনালোকৰ অনলাইন এপ্লিকেশ্যন কিখনৰ কাৰণে লিংকটো ছাবমিট কৰি দিম নেক্সট আপোনালোকৰ ফৰ্ম ফিল আপৰ কাৰণে কোনো ফিল হোৱা নহয় চিলেকশ্যন প্ৰচিডিউৰটো কেনেকৈ হ'ব সেই কথাখিনিও মেনচন কৰা নাই তেওঁলোকে মাত্ৰ এটা লিখি থোৱা আছে যে আপোনালোকে ডাইৰেক্টৰ অফ আয়ুসৰ অফিচিয়েল ৱেবচাইটটো ভিজিট কৰি থাকিব বুলি কৈছে তাতে আপোনালোকৰ সোনকালে নটিফাই কৰিব চ' যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেওঁলোকে আয়ুষৰ অফিচিয়েল ৱেবচাইটটো ভিজিট কৰি থাকিব তাতে আপোনালোকে ন'টিফিকেশ্যনটো পাই যাব আৰু লগতে যেতিয়া অনলাইন এপ্লিকেশ্যনবিলাক ষ্টাৰ্ট হ'ব মই আপোনালোকৰ লিংকটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম বন্ধুসকল এতিয়া চাওঁ আহক আপোনালোকৰ ডাইৰেক্টৰ অফ আয়ুছে মুকলি কৰি দিয়া গ্ৰেড ফ'ৰৰ প'ষ্টকেইটা তেওঁলোকে মোট তিৰাল্লিছটা প'ষ্ট মুকলি কৰিছিলে প'ষ্টকেইটাৰ নাম হৈছে অফিচ পিয়ন চাৰিটা প'ষ্ট আছে আনৰিজাৰ্ভ এটা আছে অ' বি চি বা এম অ' বি চি তিনিটা আছে চকীদাৰ প'ষ্ট ট'টেল দুটা আছে দুয়োটাই আনৰিজাৰ্ভড চুইপাৰ তিনিটা প'ষ্ট আছে আনৰিজাৰ্ভ কেটেগৰীত গ্ৰেড ফ'ৰ ছাব্বিছটা পোষ্ট আছে সাতটা আনৰিজাৰ্ভত তিনিটা এছ চিত তিনিটা এছ টি পিত তিনিটা এছ টি এইচত চাৰিটা অ' বি চিত আৰু ছটা ইকনমিকেল উইকাৰ চেকচনত নেক্সট প'ষ্ট হৈছে মালি এটা পোষ্ট আছে অ' বি চি কেটেগৰীত নেক্সট প'ষ্ট হৈছে মিউজিয়াম কিপাৰ এটা পোষ্ট আছে আনৰিজাৰ্ভ কেটেগৰীত নেক্সট প'ষ্ট হৈছে এটেণ্ডেণ্ট এটা পোষ্ট আছে আনৰিজাৰ্ভ কেটেগৰীত নেক্সট প'ষ্টটো হৈছে ৱাৰ্ড বয় দুটা পোষ্ট আছে আনৰিজাৰ্ভ কেটেগৰীত নেক্সটটো হৈছে ৱাৰ্ড গাৰ্ল দুটা পোষ্ট আছে এটা আনৰিজাৰ্ভত আৰু এটা অ' বি চি বা এম অ' বি চিত নেক্সট প'ষ্ট হৈছে কু এটা পোষ্ট আছে আনৰিজাৰ্ভ কেটেগৰীত ট'টেল তেওঁলোকে তিৰাল্লিছটা প'ষ্ট মুকলি কৰিছিলে ছ' বন্ধুসকল এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলচ এণ্ড নৰ্মছ আপোনালোকৰ ওমেনৰ কাৰণেও ৰিজাৰ্ভেশ্যন থাকিব ডাইৰেক্টৰ অৱ আয়ুছে মুকলি কৰি দিয়া গ্ৰেড ফ'ৰত তিৰাল্লিছটা পোষ্টৰ কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে ক্লাছ এইট পাছ এই তিৰাল্লিছটা পোষ্টৰ কাৰণে আপোনালোকৰ পে' স্কেলটো হৈছে বাৰ হেজাৰৰ পৰা বাৱন হাজাৰ টকালৈকে গ্ৰেড পে' পাব আপোনালোকে তিনি হাজাৰ নশ টকা ত' বন্ধুসকল এতিয়া চাওঁক আপোনালোকৰ প'ষ্ট গেইটাৰ কাৰণে এইজ লিমিটখিনি কি কি হ'ব যিসকল জেনেৰেল কেণ্ডিডেটছ আছে তেওঁলোকৰ মিনিমাম ওঠৰ বছৰ হ'ব লাগিব আৰু মেক্সিমাম চল্লিছ বছৰ হ'ব লাগিব অ বি চি বা এম অ' বি চি সকলৰ বাবে ওঠৰ বছৰ মিনিমাম হ'ব লাগিব আৰু মেক্সিমাম ফৰ্টি থ্ৰী ইয়াৰ্ছ হ'ব লাগিব এছ চি আৰু এছ টি সকলৰ কাৰণে মিনিমাম ওঠৰ বছৰ হ'ব লাগিব আৰু মেক্সিমাম ফৰ্টি ফাইভ ইয়েৰ্ছ হ'ব লাগিব আৰু যিসকল ফিজিকেল ডিচএবিলিটিছ লোক আছে তেওঁলোকৰ মিনিমাম ওঠৰ বছৰ মেক্সিমাম পঞ্চাছ বছৰ হ'ব লাগিব বন্ধুসকল ডাইৰেক্টৰ পায়ুছে মুকলি কৰি দিয়া গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্টকেইটাৰ কাৰণে কোন অনলাইন এপ্লিকেশ্যন ফৰ্ম কেতিয়াই ষ্টাৰ্ট হ'ব আৰু ফৰ্মখন ছাবমিট কৰাৰ কেতিয়া লাষ্ট ডেট হ'ব তেওঁলোকে জনোৱা নাই মাত্ৰ আপোনালোকক ইয়াত কৈছে কি আপোনালোকে অফিচিয়েল ৱেবছাইটটো ভিজিট কৰি থাকিব অফিচিয়েল ৱেবছাইটটো হৈছে ডাব্লিউ ডাব্লিউ ডট আয়ুষ ডট আছাম ডট গভ ডট ইন চ' বন্ধুসকল আপোনালোকে চিন্তা নকৰিব মই আপোনালোকক আয়ুষৰ অফিচিয়েল ৱেবছাইটটো আয়ুষে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টটো আৰু লগতে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ফৰ্মখনৰ লিংকিটা ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত দি দিম আৰু যিহেতু আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ষ্টাৰ্ট হোৱা নাই যেতিয়া ষ্টাৰ্ট হ'ব আপোনালোকৰ তাৰে লিংকটো মই আপোনালোকক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম ছ' আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈ চেক কৰিলে হ'ব নেক্সট আপোনালোকৰ গ্ৰেড ফ'ৰ তিৰাল্লিছটা পোষ্টৰ কাৰণে কোনো এপ্লিকেশ্যন ফিল হোৱা নহয় তেওঁলোকে মুকলি কৰি দিয়া তিৰাল্লিছটা পোষ্টৰ কাৰণে চিলেকশ্যন প্ৰচিডিউৰটো কি হ'ব জনোৱা নাই মাত্ৰ ইয়াতে লিখিত আছে কি আপোনালোকে আয়ুস ৱেবছাইটটো ভিজিট কৰি থাকিব আৰু বন্ধুসকল ভিডিঅ'টো ইয়াত সামৰি মাৰিছোঁ ভিডিঅ'টো কেনে পালে জনাব আপোনালোকে ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাই কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম